বন্ধুক আজি খুৰি চাবলৈ ওলালোঁ আমাৰ ইয়াত 1-2 নং পালেংবাৰী গুৰিগুৰিত খুৰি তাত যাবলৈ ওলালোঁ। দেখিছে নে মোক যে কিমান বকিছে দেৰি হোৱাৰ কাৰণে, বা তাত গৈ দেখুৱাবলৈ চেষ্টা কৰিম কিছুমান পৰিৱেশ কেনেকুৱা। আৰু বন্ধু আছে কৈছিল মেন, গৈ আছোঁ আৰু এতিয়া গৈ আছোঁ। মাছ পিন্ধিব লাগিব কাৰণ বহুত ঠোলা। আমি এতিয়া পঞ্চমী হৈ চাব যাব লাগিছো, তো আপোনালোকো আহক আমাৰ পিছে পিছে। নিশ্চয় আপোনালোকক লোকেশ্যনটো জনাই দিছো, আমাৰ আৰু কুমৰীয়াৰ মাজত একেবাৰে ঠিক মাতে চাৰিমা মাজতে বৰ্ডাৰত, বৰ্ডাৰত পুৰা দেখুৱাবলৈ চেষ্টা কৰিম। আমাৰ পৰা 100 মিটাৰ বা 200 মিটাৰমান হ'ব, গৈ আছোঁ। বহুত ভাগৰ লাগিছে, মোক এৰি গ'ল দেখিছেনে লগবিলাকে। মানুহবিলাক আহিলে দেখিছেনে, আহিব ধৰিলে, আমি এতিয়াহে গৈ আছোঁ। লগ দিব না, পুৰা ফোন কৰি আছে দেখিছা, পুৰা আগৰ পৰা প্ৰিপাৰেশ্যন কৰি আছে। কাৰণ এই দুজনৰ দিয়া বন্ধু দুজনৰ হেৰি জেট লাগছে দিয়া, মই মাছখন আনিছোঁ না, মই চেপ লৈছোঁ, তাহোন চেপ লোৱা নাই, মই খেদি খেদি মুখখন খুলি দিয়ে সেইজন, সেই দুজন দেখিছানে। বা আৰু আৰু এজন ৰখি আছে তাত, দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া আহি পালোঁ, পূজা চাবা নাপাবহে একেবাৰে, এৰি এৰি গ'ল দেখিছেনে কি ফালটো, মোৰ বহুত ভাগৰ লাগিছে দেখিছানে, নিশ্চয় দেখিছা। অ তামান গাড়ী বাইক ঐখন ভাঙা দলং দেখিছানে, ইদে যাম আকৌ যাব নোৱাৰিম, পৰি গ'লে লাচে পাম। এই আমাৰ আঁতৰে মই আমাক এৰি আছে দেখিছানে, মোক মাৰছে, মাছ পিন্ধিব লাগিব হে না, কিমান ধুলা পাৰা এই পূজাৰ দেখা নপোৱাৰ সৈতে আগতীয়াকৈ আগতীয়াকৈ আহিছে দেখিছানে, কি ফাল্টু লেভেল আছে কিয় চলি, ঐ কেনে লাগিছে মানুহবিলাকত আছে নে চাব লাগিব খুচুৰা দেখিছা, কামান মানুহ দেখিছানে। ফটো উঠি আছে ইমান চকী শুনাই, সূৰ্যটো এতিয়া ডুবিব আৰু, ডুবুম হৈছে যাব ষ্টাইল পুৰা। আৰু এই আমাৰ এই ভণ্টিজনে ফটো উঠি আছে, হেল্ল' লাজ কৰিছে অনিগুণ, জিলাপি নোখোৱা পইচা নাই দেখিছেনে, এতিয়া
ধুনিয়া জিলাপি খা জিলাপি বনাই আছে পুরা আচ্ছা এই বহুত আইছে জিলাপি বনাই আছে পুরা জিলাপি খুব আমি দুজন বন্ধু আছো দুজন বন্ধু এৰি থৈ আহিলো কারণ বহুত লেজি আমি এতিয়া এইভাবে মনে মনে খাম বন্ধু দুজনক এৰি পিঙ্কি মানে একুরে উঠেছে না আরে এটা এক আমি জিলাপি খাম ন এইটো এক পোৱা এক পোৱা খাম এই আধা কেজি ঘৰত লৈ যাম এই মই নোৱাৰিম না খাবা আধা কেজি খাম বুলিছে দুইজনে মই নোৱাৰিম খাবা মই অলি দুখান বাতি দুখান খোলা খোলা আমার বন্ধু অকল দিয়া খাবো শুনেছো জিলাপি মাছখন খুলিব লাগিব পালে এতিয়া জিলাপি খাই আছো কারণ যিকোনো পূজাত আহিলে জিলাপিটো মেইন না জিলাপি সকলোৱে জিলাপি এনজয় করে পূজাত কারণ জিলাপিটোৱে দেখিছানে কিমান ধূলি বালি মাছ আনিব লাগিব এই বন্ধুজনে আনা নাই কষ্ট আছে মই আনিছোঁ যেতিয়া নিকুঞ্জ হয় মোক ডাঙৰ ডাঙৰ খাব দিছে মই নোৱাৰিম খাব আর দুজন বন্ধু আছিল তুমি কত বা গল এটালৈকে আটাই নাই কলও করা নাই কল করাছো কল করব দিছো অকলে নোৱাৰি না আধা কেজি খাব অকলে মানে কি দুজন খুয়েরি মানু দেখিছানে অগিরি মহাবা ডিস্ট্রিক্ট বলিয়া কয় মানে কোরপা সীমা কি মই নাজানো কারণ এখানে বঙাইগাঁও বলে কয় ডিস্ট্রিক্ট এক দুই নং পালেংবাড়ি বুগুড়িগুড়ি মানে এখানে বঙাইগাঁও ডিস্ট্রিক্ট বলে কয় আজি সাংস্কৃতিক সন্ধিয়া আছে গায়ক আছে হে নাকি আমি চাবলে যাম দেখবলে চেষ্টা করিম আপনার সন্ধিয়া লাগবে হল মানুষ লাহে লাহে ভাঙিব মোৰ জিলাপি খোৱা হল বেছি নোৱাৰো চাৰিখন না পাঁচখন খালোঁ আছে বন্ধু আছে না বন্ধুবিলাকক ফোন কৰিছোঁ আহিব থৈ দিছোঁ আহি খাব আগিনে হেল্ল' বাপু হাই দি হাই দে হাই দি হাই দি হাই অঁ আহিব আহি আছে গোহাই দিবলে সময় হল সন্ধিয়া লাগিছে পাঁচটা পঞ্চাশ হল সেই বন্ধুজনক এইহে লাগ পালো ক'ত যে আছিল ক'ত আছিলি ৰখি ৰখি বিচাৰি বিচাৰি হাদুৰি কি খাইছা কি খাইছা তামোল খাইছে বহুত বিচাৰিলোঁ বহুত ৰখিলোঁ এতিয়াহে ঘৰত যোৱা নাই অঁ জ্যোতিময় হ'ল আমাক দুজন বন্ধু আৰু বিচাৰি আছে আমাক বিচাৰি পোৱা নাই আজি গায়ক চাব আহিবি না গায়ক চাব আহিম কিন্তু সেইটোৱে হয় এতিয়া যাব এতিয়া সাজু হৈছে লৈ যাব যায় এৰে চব আহিছে এক হাজাৰ দে যা বাই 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 দি অঁ বাই বাই যাওক এতিয়া আমি যাম এই বন্ধু মই বহুত টান ঘূৰিম না টান ইঞ্জয় কৰিম
কিমান নিয়ম আছে নিয়মবিলাক পূরণ করে আছে আমার ভিতরে লাগছে এইটা দেখা পালু লাখ পালু আমি এতিয়া বন্ধু দুজনক বিচাৰি আছো বিচাৰিব লাগিব আৰু একেলগে আহিছো একেলগে যাম কাৰণ বিয়া পাব বহুত পাই পাত্তা নেদা হৈছে ফালতু আছে দজন বুঝছেনে আমি বন্ধু যদি ভুলি খাবি না কন্ডিয়া লাগিল যাবলে মানে যাম আৰু হেনা যাবলে ওলা নাই লাহে কে যাম আৰু হয় ও আমাৰ বন্ধু যা হেল্ল' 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 ভাল না হাই কোন কৰিলি কাম কৰিলো ৰমান দিয়ে দে কেনে লাগি বুঢ়িয়া ৰুবুল ভালে লাগে ৰুবুল ঠিক আছে আমি পাতি খাম এই সন্ধিয়া না খোৱা হ'ল এতিয়া যাম ঘৰত বহুত সন্ধিয়া হ'ল বাই বাই